নমস্কার দর্শকসকল, মই দীপাংকৰে মোৰ ইউটিউব চ্যানেল ডি কে ব্লগ উইথ দীপাংকৰলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। মই বর্তমান আছো কর্ণাটক রাজ্যৰ উড়ুপি চহৰত, আৰু এই উড়ুপি চহৰতে এখন জনপ্রিয় মাছৰ হোটেল আছে, যিখন হোটেলত বিভিন্ন প্রজাতির সাগরীয় মাছ পোৱা যায়। আৰু আজি মই মোৰ এই ভিডিওটোৰ যোগেদি আপোনালোকক সেই হোটেলখনলৈকে গৈ হোটেলৰ সমগ্র পৰিৱেশটো দেখাবলৈ চেষ্টা কৰিছো। আশা কৰো মোৰ ভিডিওটো আপোনালোকে শেষলৈকে চাই থাকিব। হোটেল থিমাপ্পা উড়ুপি চহৰৰ বাছষ্টেণ্ডৰ পৰা প্ৰায় 2 কিলোমিটাৰ আৰু আৰব সাগৰৰ মালপে বিচৰ পৰা প্ৰায় 5 কিলোমিটাৰ দূৰত অৱস্থিত এইখন বিভিন্ন প্ৰজাতিৰ সাগৰীয় মাছ পোৱা উড়ুপি চহৰৰ আটাইতকৈ জনপ্ৰিয় হোটেল। উড়ুপি চহৰত থকা আটাইতকৈ পুৰণি হোটেল হয়, প্ৰায় 50 বছৰ পুৰণি এখন হোটেল থিমাপ্পা হোটেল। এয়া মোৰ পাছফালে আপোনালোকে দেখিবলৈ পাৰিছে থিমাপ্পা হোটেল। এইটো একেবাৰে 50 বছৰ পুৰণি ঘৰ আছিলে। এই ঘৰটোতেই প্ৰথম অৱস্থাত এই হোটেলখনৰ আৰম্ভণি হৈছিল। বৰ্তমান ভাঙি পেলোৱা নাই আৰু ইয়াৰ কাষতেই এতিয়া নতুনকৈ এই হোটেলখনৰ আৰম্ভণি কৰিছে। মই এতিয়া প্ৰথম অৱস্থাতে আপোনালোকক এই পুৰণি অংশটো দেখুৱাইছোঁ আৰু এবাৰ যাম আমি নতুন অংশটোলৈ। আহকচোন তেন্তে আমি আগুৱাই যাওঁ। আজিৰ পৰা প্ৰায় 50 বছৰ আগতেই এই ঘৰটোতেই থিমাপ্পা নামৰ এজন লোক আৰু তেখেতৰ পত্নীয়ে মিলি এখন সৰুকৈ হোটেলৰ আৰম্ভণি কৰিছে। উড়ুপি চহৰত থকা এই থিমাপ্পা হোটেলখন ইমানেই জনপ্ৰিয় যে আপোনালোকে পাছফালে দেখিলে অনুমান কৰিব পাৰিব। কাষ্টমাৰসমূহ এনেদৰে আহি পেলাই লাইন ধৰি বহি আছে। ইয়াৰ এইখন হোটেলত খাবলৈ হ'লে মানুহবোৰে কুপন লৈ এনেদৰে লাইন ধৰি বহি থাকিব লাগে। চাওকচোন মানুহবোৰক, ইমান ৰ'দ আৰু ইমান গৰম, তথাপিও চাওকচোন মানুহবোৰে এই হোটেলখনত এসাঁজ খাই যাবৰ বাবে কেনেদৰে ৰৈ আছে। আহকচোন এবাৰ হোটেলখনৰ ভিতৰলৈকে সোমাই যাওঁ। এইবাৰ মই সোমাই আহিলোঁ হোটেলখনৰ কিটচেন ৰুমলৈ। এয়া আপোনালোকে চাওক, কিটচেন ৰুমত মাছবোৰ কেনেদৰে ফ্ৰাই কৰি আছে। বিভিন্ন প্ৰকাৰৰ মাছৰ ৰেচিপিসমূহত ব্যৱহাৰ কৰিব পৰাকৈ মছলাসমূহ এনেদৰে হোটেলৰ ভিতৰতেই প্ৰস্তুত কৰি থকা দেখিবলৈ পাই বৰ ভাল লাগিল। আৰু এয়া আপোনালোকে দেখিছে কিমান প্ৰকাৰৰ মাছ এনেদৰে সুন্দৰভাৱে পৰিষ্কাৰকৈ ধুই আছে। আৰু আনফালে কিছু সংখ্যক কৰ্মচাৰীয়ে এনেদৰে মাছত মছলাসমূহ সুন্দৰভাৱে লগাই থোৱা দেখিবলৈ পালোঁ। আপোনালোকে হোটেলকে বাৰে মে সোনা থাকা তো মতলব আপনা
বেসিক্যালি আমার হোটেল না '69 মে ওপন হুয়া হ্যাঁ মেরে গ্র্যান্ড ফাদার আর মেরে গ্র্যান্ড মদার উন্হোনে তবি স্টার্ট কিয়া ইসকে বাদ মেরে দো মামা হ্যায় উন্হোনে কন্টিনিউ কিয়া অভি মে থার্ড জেনারেশন মেরে মামা কে সাথ ইয়ে চলা রাহা হ্যায় অর মে জো সাথ সাথ মে দেখা হো পুরানা ওয়ালা বিল্ডিং ওহি হ্যায় না ওল্ড জামানে 53 ইয়ার্স হো গয়া ইয়ার্স হো গয়া এ নে বলে और एक बात मैं अभी आगे इधर देखा इतना सारा कस्टमर है कि हम लोग उसको मतलब पूरा कैपेसिटी नहीं दे पा रहा है तो उन लोगों को क्या कूपन देना पड़ता है क्या कूपन नहीं मैं यूजुअली टोकन देंगे टोकन मतलब वो नेम पर देंगे ऐसे क्यों मैनेज करेंगे और एक बात है हम लोग का ये जो होटल है यहाँ पे मैं तो सुना है कि यूरोपी का सबसे फेमस फिश होटल है यहाँ पे तो ओनली फिश ही मिलता है ना चिकन भी मिलता है बट लिमिटेड ऑप्शन है जो फिश नहीं खाते हैं उनके लिए थोड़ा लिमिटेड ऑप्शन है ক্র্যাব মিলেগা আর স্কুইডস ভি মিলেগা এক টোটাল 10-15 ভেরাইটিস তক সি ফুড মিলেগা আর এক বারে অভি বর্তমান তো জো সিজন হ্যায় অভি ইসকা সিজন বন্ধ হ্যায় অভি জুন জুলাই হ্যায় না ইউজুয়ালি জুন এন্ড জুলাই কর্ণাটকা কোস্টাল মে ফিশিং নেই রহতা হ্যায় वो टाइम में थोड़ा दिक्कत हो जाएगा और बैक वाटर फिश वो पर आने लगेगा बैक वाटर फिश और ऐसे भी अभी जो फिश आपका होटल का जो मिलता है ना वो सबसे महंगा कितना है और सबसे कम कितना है महंगा वाला पॉम्फ्रेट रहेगा पॉम्फ्रेट 450-500 वो साइज के ऊपर जाएगा और चीपेस्ट वाला सार्डिन मिलेगा मत्ती वो 40 rupees का 3 piece आएगा 40 rupees में 3 piece आएगा बोलता है बोलते हैं ना वही है सार्डिन ठीक है सर ओके अच्छा लगा आपको थैंक यू सो मच टेस्ट करिए ये टेस्ट करके बताइए এঞ্জেল এইবিধ মাছৰ নাম হৈছে এঞ্জেল মূল্য 250 এপিছৰ দাম আৰু কাষতে আপোনালোকে দেখিছে এইবিধ মাছৰ নাম হৈছে ডিস্কু 80 এপিছৰ দাম লগতে মই আজি বইল ৰাইচ খাবলৈ লৈছোঁ ভাতৰ ৰেটটো সম্পূৰ্ণ বেলেগ 40 ভাতৰ ৰেট আৰু এনেদৰে আজি মই মোৰ ত্ৰিপুৰা সাজ এইখন হোটেলতে খাবলৈ আৰম্ভ কৰিলোঁ এই থিমাপ্পা হোটেললৈকে আহি ইয়াতে ডিস্কো ফিচ আৰু এঞ্জেল ফিচেৰে আজি দুপৰীয়া সাজ খালোঁ খুব ভাল লাগিছে খুব এখন সুন্দৰ আৰু পৰিষ্কাৰ হৈ থকা এখন হোটেল আপোনালোকে যদি কেতিয়াবা উলুপলৈ আহে তেতিয়াহ'লে এই হোটেলখন এবাৰ খাই যাব সাগৰীয়া মাছেৰে ভৰি থকা এখন খুব সুন্দৰ হোটেল খাই বৈ ওলাই অহাৰ পাছত হোটেলৰ ঠিক সন্মুখ ভাগতে আছে এখন পাণ দোকান আৰু এইবাৰ চাওকচোন দোকানীজনে কিমান সুন্দৰভাৱে পাণসমূহ পেকিং কৰি আছে আজি এই ভিডিঅ'টোৰ যোগেদি মই আপোনালোকক উডুপি চহৰত থকা আটাইতকৈ জনপ্ৰিয় মাছৰ হোটেলখন দেখুৱাবলৈ চেষ্টা কৰিলোঁ ভিডিঅ'টো চাই আপোনালোকে কেনে পালে বাৰু যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু যিসকলে মোৰ চেনেলটো পোনপ্ৰথমবাৰৰ কাৰণে চাইছে আশা কৰোঁ সকলোৱে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয় এনেধৰণৰ ভিডিঅ' মই আপোনালোকক আগলৈকে দি যাবলৈ চেষ্টা কৰি যাম